Ini parah ya ini. Marah kan gari putri-putri sop. Nah, hei, lagi ya saya juga. Hei, kami lihat, hongau kami lihat. মটো দুধাৰ পাইছো গাড়ী হিমান স্পীডত মেছে দুনিয়াকে আহি আছিল আহি আমি ঠিক এই নির্মলা হস্পিটেল পোৱাৰ আগে আগে দেখিলো গাড়ী অলপমান পিকআপ লোৱা নাই অলপ ধোঁয়া ওলাইছে তো ধোঁয়াটো উলাব পাৰে কিন্তু গাড়ীৰ কানেকচনৰ কাৰণে কিবা হয় তে আমি হেনেকে ভাবি বহি আছো কিন্তু যেতিয়া ধোঁয়া নৰখা হল তেতিয়া আমি গুটিখিনি পেছেঞ্জাৰ নামি দিলোঁ তাৰ বাবদ কোনো পেছেঞ্জাৰ হঠাৎ হোৱা নাই আৰু ধীৰেকে সেই কিবাজন মানুহক চেষ্টা কৰি লাগি মেলি বেটেৰী কানেকচন খুলি দিয়াৰ পিছত ধোঁয়া কমিলে তাৰপিছত আপোনাৰ হেৰি হ'ল এই ফায়াৰ ব্ৰিগেডো একদম সময়ত আহি পেলাই আৰু দুইখিনি নুমাই দিলে কোনো লোকটো আহত হোৱা নাই কোনো আহত হোৱা নাই কোনো আহত Gracias.